হাই মাই লাভছ, পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজিৰ এই ভিডিঅ'টোত কথা পাতিম প্ৰথমবাৰৰ বাবে যৌনক্ৰিয়া কৰিলে আমাৰ শৰীৰত কি কি হয়। যেতিয়া প্ৰথমবাৰৰ বাবে আপুনি ভাৰ্জিনিটি লুজ কৰে তেতিয়া বিষায়নে? সাধাৰণতে ভাৰ্জিন মানে হ'ল এগৰাকী ব্যক্তি যিয়ে এতিয়ালৈকে যৌনক্ৰিয়া কৰা নাই, মানে তেখেতে এতিয়ালৈকে ছেক্স কৰা নাই। ছেক্স বুলি ক'লে বিভিন্ন প্ৰকাৰৰ ছেক্স আছে, মানে যৌনক্ৰিয়া বহুত বেলেগ বেলেগ প্ৰকাৰত কৰিব পাৰি। যেনে ধৰক ভেজাইনেল ছেক্স, এনেল ছেক্স, অৰেল ছেক্স। এতিয়া আপুনি নিজে ডিচাইড কৰকচোন কোনবিধ ছেক্সক আপুনি আচলতে ছেক্স বুলি ভাবে। যেতিয়া প্ৰথমবাৰৰ বাবে আপুনি যৌনক্ৰিয়া কৰে তেতিয়া বিষাবও পাৰে, সেয়া আপুনি উপভোগ কৰিব পাৰে, নাইবা দুটাই হ'ব পাৰে। যৌন মিলনৰ সময়ত যেতিয়া পুৰুষ এজনে নিজৰ যৌনাংগ মহিলাৰ ভেজাইনাৰ ভিতৰত ইনচাৰ্ট কৰে তেতিয়া পেইন হ'ব পাৰে, ব্লিডিং হ'ব পাৰে, কিন্তু সেয়া সকলোৰে ক্ষেত্ৰত একে নহয়। মানে সকলোৰে পেইন নহ'বও পাৰে, ব্লিডিং নহ'বও পাৰে। যেতিয়া এগৰাকী মহিলাই প্ৰথমবাৰৰ বাবে যৌনক্ৰিয়া কৰে তেতিয়া তেখেতৰ হাইমেন বহুত বেছি ষ্ট্ৰেচ হ'ব আৰু সেই ষ্ট্ৰেচিঙৰ ফলত পেইন হ'ব আৰু ব্লিডিং হ'ব। প্ৰথমবাৰ ভেজাইনেল ছেক্স কৰাৰ পিছত যদি মহিলাগৰাকীৰ পেইন আৰু ব্লিডিং ঠিক নহয় তেতিয়াহ'লে সেই মহিলাগৰাকীয়ে আঙুলিৰে হাইমেন টিচু ষ্ট্ৰেচ কৰিব পাৰে। আৰু সময়ত যেতিয়া হাইমেন টিচু বহুত বেছি ষ্ট্ৰেচ হ'ব তেতিয়া আপুনি যৌনক্ৰিয়া কৰিলেও সেয়া বহুত বেছি পেইনফুল নহ'ব। ভেজাইনেল আৰু এনেল ছেক্স কৰাৰ সময়ত যদি পুৰুষ আৰু মহিলাৰ যৌনাংগ বহুত বেছি লুব্ৰিকেটেড নহয় তেতিয়াহ'লে সেয়া বহুত বেছি পেইনফুল হ'ব আৰু আপোনালোকে ইৰিটেশ্যন ফিল কৰিব। কিন্তু এইখিনিতে আপোনালোকে এটা কথা জানি থোৱাটো উচিত, ছেক্সৰ সময়ত যদি ভেজাইনেল লুব্ৰিকেশ্যন বহুত বেছি নহয় তেতিয়াহ'লে সেয়া কমপ্লিটলি নৰ্মেল কথা। ইয়াৰ অৰ্থ এয়া নহয় যে আপোনাৰ পাৰ্টনাৰ নাইবা মহিলাগৰাকীৰ কিবা প্ৰব্লেম আছে। আৰু যদি ভেজাইনেল লুব্ৰিকেশ্যন বহুত কম হয় তেতিয়াহ'লে আপোনালোকে লিউব ইউজ কৰিব পাৰে। সেয়া ইউজ কৰিলে আপোনালোকৰ যৌনক্ৰিয়া বহুত বেছি কমফৰ্টেবল হ'ব আৰু আপোনালোকে বহুত এনজয় কৰিব। আহক এতিয়া এনেল ছেক্সৰ বিষয়ে আলোচনা কৰোঁ। যদিহে প্ৰথমবাৰৰ বাবে আপুনি এনেল ছেক্স কৰে আৰু কোনো ধৰণৰ লিউব ইউজ নকৰে তেতিয়াহ'লে সেয়া বহুতেই বেছি পেইনফুল হ'ব। কাৰণ ৰেক্টাম আৰু এনেলৰ যি স্কিন সেয়া বহুতেই বেছি ডেলিকেট হয়, আৰু ভেজাইনাৰ নিচিনাকৈ ৰেক্টাম আৰু এনেছে লুব্ৰিকেশ্যন প্ৰডিউচ কৰিব নোৱাৰে। ছ' লিউব ইউজ কৰাটো খুবেই ইম্পৰ্টেণ্ট যদিহে আপুনি এনেল ছেক্সক বহুত বেছি কমফৰ্টেবল এণ্ড ছেফাৰ বনাব বিচাৰে। যেতিয়া আপোনালোকে লিউব ইউজ কৰিব তেতিয়া কি হ'ব জানে? লিউব ইউজ কৰিলে ফ্ৰিকশ্যন কমি যাব, আৰু ফ্ৰিকশ্যন কমি যোৱা মানে আপোনালোকে বিষ অনুভৱ নকৰে। আৰু ইয়াতে এটা খুব ইম্পৰ্টেণ্ট কথা, যেতিয়া আপোনালোকে এনেল ছেক্স কৰে তেতিয়া খুব আৰামছে লাহে লাহে ৰিলেক্সড হৈ কৰিব। সদায় আমি নিজৰ বডীৰ কথা শুনিব লাগে, নিজৰ শৰীৰক আমি প্ৰাধান্য দিব লাগে। শৰীৰে কেনেকুৱা ফিল কৰিছে সেয়া জনাটো খুবেই ইম্পৰ্টেণ্ট। এনেকুৱা বহুত লোক আছে যি লোকে এনেল ছেক্স একদমেই ভাল নাপায়, এনেল ছেক্সৰ এক্সপিৰিয়েঞ্চ তেখেতসকলৰ কাৰণে ভাল নহয়। সেয়া একদমেই নৰ্মেল কথা, একদমেই সাধাৰণ কথা। যদি আপুনি ভাল নাপায় তেতিয়া নকৰিলেই হ'ল। ভেজাইনেল ছেক্স, এনেল ছেক্স, এই দুয়োবিধ ছেক্সৰ সময়ত পুৰুষ মহিলা দুয়োজনে ইৰিটেশ্যন ফিল কৰিব পাৰে। আৰু এই ইৰিটেশ্যন কি কাৰণে হয়? ফ্ৰিকশ্যনৰ কাৰণে হয়। যদি আপোনালোকে লিউব ইউজ কৰে তেতিয়াহ'লে লাহে লাহে এই ইৰিটেশ্যন নাইকিয়া হ'ব। কিন্তু কেতিয়াবা কি হয়, বহুত সময়লৈকে আপোনালোকে ইৰিটেশ্যন ফিল কৰে, পুৰুষসকলে পিনাছ নাইবা টেষ্টিকেলছত বিষ অনুভৱ কৰে, আৰু সেই বিষ যদি গুচি নাযায় তেতিয়াহ'লে আপোনালোকে এজন ছেক্সলজিষ্টক দেখুৱাব, কাৰণ সেয়া খুব ভাল কথা নহয়। এতিয়া আমি কথা পাতিম অৰেল ছেক্সৰ বিষয়ে। সাধাৰণতে অৰেল ছেক্স কৰিলে নিবিষায়, কিন্তু বহুত লোকে অৰেল ছেক্স কমফৰ্টেবল ফিল নকৰে। তেখেতসকলে পাৰ্টনাৰে তেখেতসকলক কেনেকৈ স্পৰ্শ কৰিছে সেয়া ভাল নাপায়, তেতিয়া নকৰিলে হ'ল। কাৰণ বুজাবুজিৰ মাজেৰে যেতিয়া আপোনালোকে যৌনক্ৰিয়া কৰিব সেয়া বহুত বেছি এনজয়েবল হ'ব, আপোনালোকে বেছি এনজয় কৰিব তেতিয়া। যি যৌনক্ৰিয়াই আপোনালোকক আনকমফৰ্টেবল ফিল কৰায় আৰু সেয়া বহুত বেছি পেইনফুল হয় তেনেকুৱা যৌনক্ৰিয়া নকৰাই ভাল। যদি যৌনক্ৰিয়া কৰাৰ সময়ত আপোনালোকে বহুত বেছি আনকমফৰ্টেবল ফিল কৰে, বহুত বেছি বিষায়, আপোনাৰ ভাল নালাগে, তেতিয়া আপুনি আপোনাৰ পাৰ্টনাৰক
বাধা দিব পাৰে আৰু পাৰ্টনাৰৰ লগত সেই বিষয়ে আলোচনা কৰিব পাৰে। আমি সকলোৱে ডিফাৰেণ্ট নহয় জানো, ঠিক তেনেকৈ যৌন ক্ৰিয়া কৰাৰ সময়ত কি ভাল লাগে কি বেয়া লাগে সেইবোৰো ডিফাৰেণ্ট হ'ব, সেইবোৰো বেলেগ বেলেগ হ'ব সবৰে ক্ষেত্ৰত। সেইকাৰণে ছেক্স কৰাৰ সময়ত এয়া বহুতেই বেছি ইম্পৰ্টেণ্ট যাতে আপুনি আপোনাৰ পাৰ্টনাৰৰ লগত কথা পাতে, পাৰ্টনাৰে কি কয় সেয়া শুনে। তেতিয়া কি হ'ব জানে, আপুনি বুজি উঠিব আপোনাৰ পাৰ্টনাৰে কি ভাল পায় কি বেয়া পায়, আৰু তেনেকুৱা কৰিলে আপোনালোকে পাব গ্ৰেট ছেক্স আৰু আপোনালোকৰ সম্বন্ধ হৈ পৰিব খুব গাঢ়। এই কথাখিনি নিশ্চয় আপোনালোকে বুজি পালে। এতিয়া আহিছোঁ সবতকৈ ইম্পৰ্টেণ্ট কথাটোলৈ, ভেজাইনেল, এনেল নাইবা অৰেল ছেক্স। যিকোনো ছেক্সেই নহওক কেলে, ছেক্স কৰাৰ সময়ত সদায় আপোনালোকে কণ্ডমছ ইউজ কৰিব নাইবা ডেণ্টেল ডেম ইউজ কৰিব, যাতে আপোনালোকে নিজক ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজৰ পৰা বচাই ৰাখিব পাৰে আৰু নিজৰ পাৰ্টনাৰৰ লগত সদায় অ'পেনলি এণ্ড অনেষ্টলি কথা পাতিব। এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।